হ্যালো ফ্রেন্ডস, সকলকে স্বাগত জানাইছো মোৰ চেনেলৰ অন্য এক ভিডিঅ'লৈ। প্ৰিয় বন্ধু বান্ধৱীসকল, জনপ্ৰিয় ধাৰাবাহিক বেহাৰ বাৰী আউটপোষ্টত অভিনয় কৰা সকলো অভিনেতা অভিনেত্ৰীসকলক আপোনালোকে খুব বেছি ভাল পায়, লগতে তেওঁলোকৰ অভিনয় চাই বাৰু খুব বহুত বেছি ভাল পায়। গতিকে আজি আমি কেকে আৰু মোহনৰ বিষয়লৈ ক'বলৈ নাযাওঁ। গতিকে আজি এজন বেলেগ অভিনেত্ৰী হয় তেওঁৰ নামটো হৈছে পাপৰি বৰা। গতিকে তেওঁ মণিব চৰিত্ৰত অভিনয় কৰিছিল। গতিকে তেওঁ নিজৰ ফেচবুক পেজত এটা পোষ্ট লিখে যে তেওঁ কি পোষ্ট লিখিছে বাৰু পোষ্টটো পঢ়িলে আপোনালোকেও গম পাব যে তাতে কিহৰ কাৰণে পোষ্টটো লিখিছে। গতিকে বন্ধু বান্ধৱীসকল, বেছি পলম নকৰি বলকচোন বাৰু ভিডিঅ'টোৰ ফালে আগবাঢ়ো। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চোৱাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰোঁ, যোনে যোনে মোৰ ভিডিঅ'বোৰ পোনপ্ৰথমবাৰৰ বাবে চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, বেছি পলম নকৰি বলকচোন বাৰু ভিডিঅ'টোৰ ফালে আগবাঢ়ো। তেওঁ নিজৰ ফেচবুক পেজত এনেধৰণে লিখে যে সময় নিজকে অহংকাৰত পোত গৈ দম্ভালি মাৰি বৰগছৰ লগত তুলনা কৰি আনক ৰঘুমলাৰ লগত মিলোৱাজনক মোৰ তৰফৰ পৰা সমবেদনা। আমি মাটিৰ মানুহ, মাটিৰে আছোঁ, অহংকাৰী হ'ব নোৱাৰিলোঁ, বিক্ৰী যাবও নোৱাৰিলোঁ, কাৰণ মোৰ বাবে ৰাইজ সকলো যি দিছে যি পাইছোঁ ৰাইজৰ বাবে পাইছোঁ। ৰাইজক দুখ দি দৰ্শক নথকা ভাওনাত ভাৱৰীয়া হ'ব মন নাইও। আকৌ ক সময় বৰ নিষ্ঠুৰ, কিয় লিখিলে তেওঁ এনেধৰণে পোষ্টটো? আপোনালোকে কি গম পালে প্লিজ কমেণ্ট কৰি জনাবচোন। লগতে আমি আপোনালোকক এইটোৱে কওঁ যে তেওঁ নিশ্চয় হয়তো কোনোবাই কিবা